নমস্কাৰ প্ৰিয় দৰ্শক মই পাৰ্থ বৰা অবশেষত সোনিয়া গান্ধীয়ে সক্ৰিয় নিৰ্বাচনী ৰাজনীতিৰ পৰা অৱসৰ ললে ইতিমধ্যে কংগ্ৰেছে ৰাজ্যসভাৰ নিৰ্বাচনৰ প্ৰাৰ্থীৰ তালিকা ঘোষণা কৰিছে আজি আৰু সেই প্ৰাৰ্থীৰ তালিকাৰ এগৰাকী অন্যতম প্ৰাৰ্থী হৈছে সোনিয়া গান্ধী অৰ্থাৎ সংসদলৈ সোনিয়া গান্ধী ৰাজ্যসভাৰ দুৱাৰে দি আহিব অনাগত জি ফেব্ৰুৱাৰী 27 তাৰিখৰ ৰাজ্যসভাৰ নিৰ্বাচন সাপূৰ্ণখন আসনৰ কাৰণে সেই নিৰ্বাচনত 11খন আসন নিশ্চিতভাৱে কংগ্ৰেছ জয়ী হ'ব আৰু সেই 11খন আসনৰ এখন আসন লাভ কৰিব সোনিয়া গান্ধী 1999 চনৰ পৰা সোনিয়া গান্ধী সংসদলৈ আহিছিল লোকসভাৰ দুৱাৰেদি লোকসভা নিৰ্বাচনত অৱতীৰ্ণ হৈ ৰাইজৰ বিপুল ভোটত জয়ী হৈ উত্তৰ প্ৰদেশৰ প্ৰথমতে এমাঠি সমষ্টিৰ পৰা তাৰপিছত ৰায়বৰেলী সমষ্টিৰ পৰা লোকসভালৈ আহিছিল সোনিয়া গান্ধী কিন্তু তেওঁ 2019 চনতে ঘোষণা কৰিছিল লোকসভা নিৰ্বাচনত তেওঁ অৱতীৰ্ণ নহয় বুলি আৰু তেওঁ যি ঘোষণা কৰিছিল সেয়া তেওঁ পালন কৰিলে 2024 চনৰ যি সমাগত লোকসভা নিৰ্বাচন সেই নিৰ্বাচনত সোনিয়া গান্ধীয়ে প্ৰাৰ্থিত্ব আগনবঢ়ায় বা প্ৰতিদ্বন্দ্বিতা আগনবঢ়ায় দুটা প্ৰশ্ন প্ৰথম প্ৰশ্ন সোনিয়া গান্ধীৰ ৰাজনৈতিক জীৱনৰ এক দীঘলীয়া পৰিক্ৰমা 25 বছৰৰ পৰিক্ৰমাৰ আংশিক জমনিকা পৰিল নেকি প্ৰথম প্ৰশ্ন দ্বিতীয় প্ৰশ্ন কংগ্ৰেছৰ শেষৰটো দুৰ্গ যি দুৰ্গৰ সেনাপতি আছিল সোনিয়া গান্ধী শেষৰটো দুৰ্গ উত্তৰ প্ৰদেশৰ সেই শেষৰটো দুৰ্গ ৰক্ষা কোনে কৰিব এইবাৰ যদিহে সোনিয়া গান্ধীয়ে ৰায়বৰেলীত অৱতীৰ্ণ নহয় সেই দুৰ্গ ৰক্ষাৰ দায়িত্ব কাৰ সোনিয়া গান্ধীৰ জন্ম হৈছিল ইটালীত আপোনালোক সকলোৱে জানে সোনিয়া গান্ধীৰ জন্ম ইটালীত 1946 চনত 60ৰ দশকৰ শেষৰ ফালে সোনিয়া গান্ধী ইংলেণ্ডলৈ আহিছিল ইংলেণ্ডৰ কেম্ব্ৰিজত নহয় কেম্ব্ৰিজ চহৰৰ এখন প্ৰতিষ্ঠানত তেওঁ ইংৰাজীৰ শিক্ষা গ্ৰহণ কৰিছিল আৰু সেই একে সময়তে ৰাজীৱ গান্ধী ইন্দিৰা গান্ধী সেই সময়ত প্ৰধানমন্ত্ৰী শ্ৰীমতী ইন্দিৰা গান্ধীৰ পুত্ৰ বৰপুত্ৰ ৰাজীৱ গান্ধী ইংলেণ্ডত আছিল তেওঁ ট্ৰিনিটি কলেজত অভিযান্ত্ৰিক পাঠ্যক্ৰমত অংশগ্ৰহণ কৰিছিল তেওঁ ইঞ্জিনিয়াৰিং পঢ়িবলৈ গৈছিলে আৰু সেই কেম্ব্ৰিজতে এখন কেণ্টিনত কেম্ব্ৰিজ চহৰৰে এখন কেণ্টিনত সোনিয়া গান্ধীয়ে ৱেট্ৰেছৰ কাম কৰিছিল আৰু ৰাজীৱ গান্ধী সেই কেণ্টিনখনত খাবলৈ যাওঁতে সোনিয়া গান্ধীৰে সাক্ষাৎ হৈছিল এই সাক্ষাৎ প্ৰেমলৈ ৰূপান্তৰ হৈছিল আৰু তেওঁ 1968 চনত দুয়োগৰাকী বিবাহপাশত আবদ্ধ হৈছিল আৰু বিবাহপাশত আবদ্ধ হৈ সোনিয়া গান্ধী ভাৰতবৰ্ষলৈ আহিছিল আৰু নতুন দিল্লীৰ স্থায়ী নিবাসী হৈ পৰিছিল 1984 চনৰ অক্টোবৰ মাহত যেতিয়া ইন্দিৰা গান্ধীক তেওঁৰ বডিগাৰ্ডে গুলীয়াই হত্যা কৰিছিল তেতিয়া সোনিয়া গান্ধীৰ সেই বাসগৃহত ইন্দিৰা গান্ধী উপস্থিত আছিলে গুলীৰ শব্দ শুনি সোনিয়া গান্ধী বাহিৰৰ পৰা ঘৰৰ ভিতৰৰ পৰা দৌৰি বাহিৰলৈ আহিছিল আৰু সন্মুখত দেখিছিল তেজেৰে লুতুৰি পুতুৰি শাহুৰ সেই শৱদেহ ইয়াৰ বুৰঞ্জীৰ কিছু পৃষ্ঠা কণ্টেম্পৰৰী হিষ্ট্ৰীৰ কিছু পৃষ্ঠা কিন্তু আমি সোনিয়া গান্ধীলৈ পুনৰ ঘূৰি যাম তাৰপিছত ৰাজীৱ গান্ধী প্ৰধানমন্ত্ৰী হৈছিলে আৰু ৰাজীৱ গান্ধী প্ৰধানমন্ত্ৰী হৈ থাকোঁতে ৰাজীৱ গান্ধীৰ প্ৰতিটো ৰাজনৈতিক ভ্ৰমণত বা চৰকাৰী ভ্ৰমণত আমি সোনিয়া গান্ধীক দেখা পাইছিলোঁ সংগ দিছিলে ৰাজীৱ গান্ধীৰ প্ৰতিটো ভ্ৰমণত কিন্তু যিদিনাখন ৰাজীৱ গান্ধীক তামিল টাইগাৰ্ছে মানৱ বোমাৰে হত্যা কৰিছিল শ্ৰী পেৰাম্বুদুৰ তামিলনাডুত 21 মে' পুৱতি নিশা 21 মে' 1991 চনত সেই ভ্ৰমণত ৰাজীৱ গান্ধীৰ সেই ভ্ৰমণত পত্নী সোনিয়া গান্ধীয়ে বিশেষ কাৰণত সংগ দিয়া নাছিলে দুই পুত্ৰ সোনিয়া আৰু ৰাজীৱৰ 1970 চনত ৰাহুল গান্ধীৰ জন্ম আৰু 1973 চনত প্ৰিয়ংকা গান্ধীৰ জন্ম স্বামী ৰাজীৱ গান্ধীৰ মৃত্যুৰ পিছৰ 7টা বছৰ সোনিয়া গান্ধীয়ে ৰাজহুৱাভাৱে কোনো ধৰণে ৰাজহুৱা মঞ্চত আত্মপ্ৰকাশ কৰা নাছিল তেওঁ উপস্থিত নাছিলে সেই সময়ত কংগ্ৰেছৰ যি প্ৰধানমন্ত্ৰী পি ভি নৰসিংহ ৰাওৰ সৈতে কিছু সংঘাতৰ সূত্ৰপাত হৈছিলে বিশেষকৈ ৰাজীৱ গান্ধীৰ হত্যাৰ তদন্তক কেন্দ্ৰ কৰি সেয়াও হিষ্ট্ৰীৰ বুৰঞ্জীৰ কণ্টেম্পৰৰী হিষ্ট্ৰীৰ এক বিষয় বিভিন্ন সময়ত বিভিন্ন বুৰঞ্জীবিদে বিভিন্ন ৰাজনৈতিকবিদে বিভিন্ন কিতাপত এই ঘটনাবোৰৰ বৰ্ণনা আগবঢ়াইছে 1998 চনত কংগ্ৰেছৰ বহুকেইজন নেতা সেই সময়ত কংগ্ৰেছ দলৰ এক প্ৰকাৰ পতন ঘটিছিল কংগ্ৰেছ দলৰ অৱস্থা খুবেই বেয়া আছিল সেই সময়ত কেন্দ্ৰত মিলিজুলি চৰকাৰ ইউনাইটেড ফ্ৰণ্টৰ মিলিজুলি চৰকাৰ চলি আছিলে আৰু মিলিজুলি চৰকাৰৰ দুবাৰকৈ পতন ঘটাৰ পিছত বাজপেয়ী চৰকাৰ আহিছিল বাজপেয়ী চৰকাৰে প্ৰথম 13 দিন চৰকাৰ চলাইছিল সংখ্যাগৰিষ্ঠতা প্ৰমাণ কৰিব নোৱাৰাত পুনৰ নিৰ্বাচন হৈছিলে ইত্যাদি ভাৰতবৰ্ষ এক অস্থিৰ ৰাজনৈতিক পৰিস্থিতিৰ মাজেদি পাৰ হৈছিল সেই সময়ত কংগ্ৰেছ দলটো উদ্ধাৰ কৰিবলৈ কংগ্ৰেছ দলৰে সেই সময়ৰ জ্যেষ্ঠ নেতাসকলে ইন্দিৰা গান্ধীক সভানেত্ৰীৰ বা মুৰব্বীৰ দায়িত্বটো দিব বিচাৰিছিল বহুবাৰ তেওঁক পতিয়ন নিয়াবলৈ চেষ্টা কৰাৰ পিছত
অবশেষত পতিয়ন গৈছিল শ্রীমতী ইন্দিরা শ্রীমতী সোনিয়া গান্ধী আৰু তেওঁ 1998 চনত কংগ্ৰেছ দলৰ দায়িত্ব গ্ৰহণ কৰিছিল এগৰাকী বিদেশী মূলৰ ব্যক্তিয়ে কংগ্ৰেছ দলৰ দায়িত্ব গ্ৰহণ কৰাৰ কথাটো তিনিজন সেই সময়ৰ কংগ্ৰেছৰ শীৰ্ষনেতাই ভাল পোৱা নাছিল প্ৰথমজন হৈছে শরৎ পাৱাৰ দ্বিতীয়জন হৈছে মেঘালয়ৰ পূর্ণয়ে সাংমা তৃতীয়জন হৈছে তারিক আনোৱাৰ তেওঁলোকে কংগ্ৰেছ ত্যাগ কৰি এনচিপি গঠন কৰিছিল বাৰু যিকি নহওক 1998 চনত সোনিয়া গান্ধীয়ে কংগ্ৰেছৰ নেতৃত্ব গ্ৰহণ কৰিলে 1999 চনত তেওঁক আমেথিৰ পৰা লোকসভা নিৰ্বাচনত অৱতীৰ্ণ কৰাই জয়লাভ কৰোৱাই লোকসভাৰ সদস্য কৰা হ'ল 2004 চনত তেওঁৰ নেতৃত্বত কংগ্ৰেছে লোকসভা নিৰ্বাচনত অৱতীৰ্ণ হ'ল বিজেপিৰ ইণ্ডিয়া শ্বাইনিং বিপৰীতে সোনিয়া গান্ধীৰ নেতৃত্বৰ কংগ্ৰেছ জয়লাভ কৰিলে একক সংখ্যাগৰিষ্ঠ দল হিচাপে কংগ্ৰেছে আত্মপ্ৰকাশ কৰিলে কংগ্ৰেছৰ নেতৃত্বত ইউ পি এ চৰকাৰ গঠন হ'ল 2004 চনত সোনিয়া গান্ধীয়ে প্ৰধানমন্ত্ৰী পদবী তেওঁৰ হাতলৈ আহিছিলে তেওঁ প্ৰধানমন্ত্ৰী হ'ব পাৰিলে হয় কংগ্ৰেছৰ মুৰব্বী কংগ্ৰেছৰ একক সংখ্যাগৰিষ্ঠতা আৰু কংগ্ৰেছে যি মিলিজুলি চৰকাৰ গঠন কৰিব সেই চৰকাৰৰ নেতৃত্ব বহন কৰিব কিন্তু সোনিয়া গান্ধীয়ে সেই পদবী প্ৰত্যাখ্যান কৰিলে প্ৰধানমন্ত্ৰী পদবী প্ৰত্যাখ্যান কৰি ডক্টৰ মনমোহন সিঙক প্ৰধানমন্ত্ৰী পদবী যাছিলে এইসমূহ কথা আপোনালোক সকলোৱে জানে 2004 চনত পুনৰ সোনিয়া গান্ধীৰ নেতৃত্বৰ নিৰ্বাচন সেই নিৰ্বাচনতো কংগ্ৰেছ একক সংখ্যাগৰিষ্ঠ দল 2004তকৈ বেছি আসন দখল কৰিলে পুনৰ কংগ্ৰেছৰ চৰকাৰ গতিকে সোনিয়া গান্ধীৰ নেতৃত্বত কংগ্ৰেছে দুবাৰকৈ চৰকাৰ গঠন কৰিলে আৰু এই 2004 চনত যেতিয়া কংগ্ৰেছ জয়ী হ'ল এই এন চি পি যি সোনিয়া গান্ধীৰ যি তিনিজন নেতা এন চি পিৰ যি সোনিয়া গান্ধী কংগ্ৰেছৰ মুৰব্বী হোৱাৰ কাৰণে কংগ্ৰেছ এৰি দিছিলে তেওঁলোকে আকৌ কংগ্ৰেছৰ সমৰ্থন কৰিলে ৰাজনীতিত এয়ে চলে 1998 চনৰ পৰা 2017 চনলৈ প্ৰায় 19 বছৰৰ কাল কংগ্ৰেছৰ সভানেত্ৰী হৈ থাকিল সোনিয়া গান্ধী কংগ্ৰেছৰ ইতিহাসত সকলোতকৈ বেছি সময় সৰ্বাধিক সময় কংগ্ৰেছৰ মুৰব্বী হৈ থাকিল তাৰপিছত ৰাহুল গান্ধী কংগ্ৰেছৰ মুৰব্বী হ'ল কিন্তু 2019 চনত চৰকাৰৰ বিপৰ্যয়ৰ পিছত ৰাহুল গান্ধীয়ে সেই পদবীৰ পৰা পদত্যাগ কৰিলে পুনৰ সোনিয়া গান্ধীক সেই দায়িত্ব অৰ্পণ কৰা হ'ল ইণ্টেৰিম অন্তৰ্বৰ্তীকালীন সভানেত্ৰী 2023লৈকে তেওঁ সভানেত্ৰী হৈ থাকিল 2023 চন মল্লিকাৰ্জুন খাৰ্গেই দায়িত্ব ল'লে 77 বছৰীয়া সোনিয়া গান্ধীৰ এইটো হৈছে বৰ্ণাঢ্য এক ঘাট প্ৰতিঘাতপূৰ্ণ ৰাজনৈতিক পৰিক্ৰমা বিভিন্ন সময়ত বা আজিৰ তাৰিখতো তেওঁ বিদেশী মূলৰ হোৱাৰ বিষয়টোৰ কাৰণে তেওঁক আক্ৰমণৰ সন্মুখীন হয় সোনিয়া গান্ধী সোনিয়া গান্ধীক দীৰ্ঘকালীন সময়ে আহমদ পেটেলে ৰাজনৈতিক পৰামৰ্শসমূহ আগবঢ়াই আছিলে আৰু সেইধৰণে সোনিয়া গান্ধীয়ে নিজৰ যি ৰাজনৈতিক পৰিপক্কতা সেই পৰিপক্কতা ব্যৱহাৰ কৰি কংগ্ৰেছ দলটোক স্থিৰতা প্ৰদান কৰিছিল আজি কংগ্ৰেছত যি অৱস্থা তাতকৈ বেয়া অৱস্থা আছিল 1998 চনত 1998 চনত বহুতে ক'ব খোজে ৰাজনৈতিক বিশ্লেষকসকলে যদিহে সোনিয়া গান্ধীয়ে কংগ্ৰেছ দলৰ দায়িত্ব নললে হয় কংগ্ৰেছ নিশ্চিহ্ন তেতিয়াই হ'ল হয় নাম নোহোৱা এটা দল হিচাপে তেতিয়াই পৰিগণিত হ'ল 98 চনত বা 2000 চনত সোনিয়া গান্ধীৰ নেতৃত্বত তাৰপিছত কংগ্ৰেছে দুবাৰকৈ চৰকাৰ গঠন কৰিলে এইবাৰ পুনৰ সোনিয়া গান্ধীয়ে অৱসৰ এক প্ৰকাৰ গ্ৰহণ কৰা সদৃশ হৈছে ৰাজ্যসভাৰ তেওঁ সাংসদ হৈ থাকিব ৰাজ্যসভাৰ যোগেদি তেওঁ দলটোক কেনেদৰে অৱদান আগবঢ়ায় সেয়া অন্য বিষয় কিন্তু এক প্ৰকাৰ সক্ৰিয় নিৰ্বাচনী ৰাজনীতিৰ পৰা অৱসৰ ল'লে সোনিয়া গান্ধী এতিয়া ৰায়বেৰেলী যি কংগ্ৰেছৰ অন্তিমটো দুৰ্গ সেই দুৰ্গ ৰক্ষাৰ দায়িত্ব কাৰ বিভিন্নজনে ক'ব খোজে সেই দায়িত্ব প্ৰিয়ংকা গান্ধীক অৰ্পণ কৰা হ'ব কিন্তু প্ৰিয়ংকা গান্ধীয়ে পাৰিবনে সেই দুৰ্গ ৰক্ষা কৰিবলৈ ৰায়বেৰেলীৰ পৰা ফিৰোজ গান্ধী সাংসদ আছিলে ইন্দিৰা গান্ধী সাংসদ হিচাপে জয়ী হৈ আহিছে অৰুণ নেহৰু জয়ী হৈ আহিছে বা তাৰ পিছৰ পৰ্যায়ত এমেথি যিটো দুৰ্গ আছিল কংগ্ৰেছৰ এমেথিটো সঞ্জয় গান্ধী এসময়ত সাংসদ আছিলে ৰাহুল গান্ধীক সেই এমেথি ৰক্ষাৰ দায়িত্ব দিয়া হৈছিল কিন্তু 2019 চনত তেওঁ পৰাভূত হ'ল এমেথি ইতিমধ্যে কংগ্ৰেছৰ হাতৰ পৰা গ'ল শেষৰটো দুৰ্গ ৰায়বেৰেলী সোনিয়া গান্ধীয়ে যিহেতু তেওঁ সেই ৰায়বেৰেলীৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা নকৰে গতিকে ৰায়বেৰেলী এইবাৰ প্ৰিয়ংকা গান্ধীয়ে দখল কৰিব বা ৰায়বেৰেলী ৰক্ষা কৰিব পাৰিবনে যদিহে ৰায়বেৰেলী প্ৰিয়ংকা গান্ধীয়ে ৰক্ষা কৰিব নোৱাৰে উত্তৰ প্ৰদেশত যি উত্তৰ প্ৰদেশত জৱাহৰলাল নেহৰুৰ জন্ম যি উত্তৰ প্ৰদেশ মতিলাল নেহৰুৰ কৰ্মভূমি যি উত্তৰ প্ৰদেশ জৱাহৰলাল নেহৰুৰ কৰ্মভূমি সেই উত্তৰ প্ৰদেশত কংগ্ৰেছৰ শেষৰটো দুৰ্গৰ পতন ঘটিব প্ৰিয় দৰ্শক এই বাতৰি আজি শিৰোনাম দখল কৰিছে কাৰণে এক বিশ্লেষণ আগবঢ়ালোঁ এই বিশ্লেষণ আপোনালোকে কেনে পালে জনাব সমান্তৰালকৈ মন্তব্য কৰিব আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যি কমেণ্ট ছেকশ্যন সেই কমেণ্ট ছেকশ্যনত আপোনালোকে মন্তব্য কৰিব পাৰে আপোনালোকে মন্তব্য কৰি থাকিব আপোনালোকৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি তাৰ সমান্তৰালকৈ সোনিয়া গান্ধী বা দেশৰ ৰাজনীতিৰ প্ৰতিটো খবৰৰ কাৰণে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট কেৱল ৰাজনীতিৰ খবৰেই নহয় দেশ বিশ্ব ৰাজ্যৰ সকলো খা খবৰৰ কাৰণে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট ধন্যবাদ